লাহে লাহে ঠাণ্ডা দিন যাবৰ হ'ল আৰু গৰমৰ দিন লাহে লাহে আৰম্ভ হ'বৰ হ'ল, আনকি লাহে লাহে আৰম্ভ হৈছে গৰমৰ দিন। আৰু ইয়াৰ লগে লগে কি হ'ব, ধূলি ধূলিৰ দিন আৰম্ভ হ'ব, ধূলিৰ বতাহ বব, আৰু যাৰ ফলত চৰ্দি কাহ আৰু বিভিন্ন ধৰণৰ এলাৰ্জিৰ সমস্যা আৰম্ভ হ'ব। যিসকল লোক হাঁপানী বা এজমাত ভুগি আছে বা ভুক্তভোগী এজমাৰ, তেওঁলোকৰ আৰু বেছি সমস্যা হ'ব, তেওঁলোকে আৰু বেছি উশাহত কষ্ট পাব, চৰ্দি হ'ব, কাহ হ'ব, আৰু বিভিন্ন ধৰণৰ এনেকুৱা সমস্যাৰ সৃষ্টি হয়। যিসকল লোক এজমা বা এজমেটিক প্ৰব্লেমত ভোগে, হাঁপানীৰ ৰোগত ভোগে, লগতে ডাষ্ট এলাৰ্জি যিসকলৰ আছে, তো এইটো ছিজন আৰম্ভ হৈ গৈছে আৰু লাহে লাহে ডাষ্ট এলাৰ্জি থকা লোকসকলৰ সমস্যাৰ। তো যদি আপোনাৰ বা আপোনালোকৰ ঘৰৰ সদস্যসকল এই সমস্যাটোত নভোগাটো বিচাৰে আপুনি, বা তেওঁলোক এই সমস্যাটোৰ পৰা হাত সাৰি থকাটো বিচাৰে, তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে অতি ইম্পৰ্টেণ্ট ভিডিঅ', আৰু এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাটো অতি প্ৰয়োজনীয়। এই ভিডিঅ'টোত যিখিনি কথা কোৱা হ'ব সেইখিনি কথাই আপোনাক, আৰু সেইখিনি কথা যদি আপুনি মানি চলে, তেতিয়াহ'লে নিশ্চয় আপোনাক এই সমস্যাটোৰ পৰা, যি ধূলিৰ পৰা যিটো এলাৰ্জি হয়, সেই এলাৰ্জিৰ ফলত সৃষ্টি হোৱা চৰ্দি কাহ বা উশাহত কষ্ট হোৱা যিটো সমস্যা, সেই সমস্যাৰ পৰা আপোনাক আঁতৰাই ৰাখিব এই ভিডিঅ'টোৱে। গতিকে ভিডিঅ'টো শেষলৈকে চাওক, লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যদি আপুনি নতুনকৈ চাইছে আমাৰ চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক। মই ডাক্তৰ ৰঞ্জন প্ৰতিম দাস, মোৰ ইউটিউব চেনেল আৰোগ্য কাম লিভ লাইফলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ত। আশা কৰোঁ এই ভিডিঅ'টো ভাল পাব, আৰু যিটো সমস্যাৰ ওপৰত আমি কথা পাতিলোঁ এইমাত্ৰ, সেই সমস্যাটোৰ পৰা আঁতৰি থাকিব পাৰিব এই ভিডিঅ'টোৰ কোৱা কথাখিনিৰ পৰা। তো আহক, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এনেকুৱা কিছুমান হাৰ্বছ আছে যি হাৰ্বছ বা উপাদানসমূহে আমাক অতি সহজে এই এলাৰ্জি, ৰাইনাইটিছ বা ডাষ্ট এলাৰ্জিৰ পৰা বা এজমেটিক প্ৰব্লেমৰ পৰা আঁতৰাই ৰাখিব পাৰে। ইয়াৰ ভিতৰত এবিধ হ'ল ষ্টিঙিং নেটেল বা ডুমুনি চৰত। চৰত আপুনি ঠিকেই শুনিছে, অতি কাঁইটীয়া এই চৰতৰ পাত, কিন্তু ইয়াক যদি আমি ভালদৰে উতলাওঁ তেতিয়া ই কোমল হৈ পৰে, আৰু ইয়াৰ ৰস আৰু ছালাদ যদি আমি গ্ৰহণ কৰোঁ তেতিয়া ই আমাক অতি সহজে ডাষ্ট এলাৰ্জি আৰু এজমেটিক প্ৰব্লেমৰ পৰা আঁতৰাই ৰখাত সহায় কৰে। ইয়াৰ লগতে পেৰিলা বা আমি যাক ভাং জিৰা বুলি কওঁ, এই ভাং জিৰা পুদিনাৰ বংশৰ এক হাৰ্বছ হয়, এক উদ্ভিদ হয় পুদিনাৰ বংশৰ। এইবিধ উদ্ভিদৰ যদি আমি ছালাড বা চুপ হিচাপে আমি গ্ৰহণ কৰোঁ তেতিয়া এজমা বা হাঁপানী ৰোগ পৰ্যন্ত অতি সহজে ভাল হোৱা পৰিলক্ষিত হয় বা ভাল হয়। গতিকে এই দুবিধ যি হাৰ্বছৰ কথা ক'লোঁ, এই হাৰ্বছ দুবিধ আপুনি বিচাৰক, বজাৰত অনায়াসে পাব, আৰু ইয়াৰ ছালাড আৰু চুপ গ্ৰহণ কৰক, আৰু আপুনি এই ডাষ্ট এলাৰ্জি আৰু এজমেটিক প্ৰব্লেমৰ পৰা আঁতৰি থাকক। ইয়াৰ পিছতে আমি দুবিধমান আৰু বেছি হাৰ্বছৰ কথা আপোনালোকৰ লগত ক'ম। ছুপাৰ অক্সাইড ডিছমিউটেচ, ই এক এনজাইম, আৰু এই এনজাইমে আমাক শ্বাস প্ৰশ্বাস বা ৰেস্পিৰেটৰী ট্ৰেকৰ যি আমাৰ ইনফেকশ্যন আছে, যি সমস্যা আছে, এই সমস্যাসমূহৰ পৰা আঁতৰাই ৰখাত অতি সহজে আমাক সহায় কৰে। আৰু এই এনজাইমবিধ ক'ত থাকে, চি বাক্থ্ৰন নামৰ এক হাৰ্বছত পোৱা যায়। এই চি বাক্থ্ৰনৰ হাৰ্বছবিধৰ যি এবষ্ট্ৰেক্ট উলিয়াই পেলাই যি ছাপ্লিমেণ্ট তৈয়াৰ কৰে, এই ছাপ্লিমেণ্ট আজিকালি বজাৰত অনায়াসে পোৱা যায়। এই চি বাক্থ্ৰনৰ ছাপ্লিমেণ্ট আনি আপুনি অতি সহজে গ্ৰহণ কৰক ঘৰতে, আৰু শ্বাস প্ৰশ্বাসজনিত যিকোনো ধৰণৰ সমস্যাৰ পৰা আঁতৰি থাকক। ডাষ্ট এলাৰ্জি হওক, এজমেটিক প্ৰব্লেম, ব্ৰংকাইল এজমা, ব্ৰংকাইটিছ, সকলোৰে পৰা অতি সহজে আঁতৰি থাকক এই চি বাক্থ্ৰন গ্ৰহণ কৰি, কাৰণ ইয়াত থকা এই এনজাইমবিধে আপোনাক অতি সহজে ৰেস্পিৰেটৰী ট্ৰেক্টৰ সকলো ধৰণৰ অসুখৰ পৰা আঁতৰাই ৰখাত সহায় কৰে। ইয়াৰ লগতে আমি ক'ব পাৰোঁ বাটাৰ বাৰ নামৰ হাৰ্বছবিধৰ কথা। এই বাটাৰ বাৰৰ যি ছাপ্লিমেণ্ট বজাৰত অনায়াসে কিনিবলৈ পোৱা যায়, এই ছাপ্লিমেণ্ট আপুনি কিনি আনক আৰু ৰেগুলাৰ ইয়াক গ্ৰহণ কৰক। এই বাটাৰ বাৰ অতি উৎকৃষ্টমানৰ নেচাৰেল বা প্ৰাকৃতিক এণ্টিহিষ্টামিন বা এণ্টি এলাৰ্জিক হিচাপে কাম কৰে আমাৰ শৰীৰত, যি আমাক ডাষ্ট এলাৰ্জি বা এজমেটিক প্ৰব্লেমৰ পৰা আঁতৰাই ৰাখে অনায়াসে, কোনো ধৰণৰ পাৰ্শ্ব প্ৰতিক্ৰিয়া নোহোৱাকৈ। ইয়াৰ লগতে অতি সহজে আমাৰ ঘৰতে পৰি থাকে আদা বা জিঞ্জাৰ। আদা বা জিঞ্জাৰ এটি অতি উৎকৃষ্টমানৰ এণ্টিহিষ্টামিন, এণ্টি এলাৰ্জিক, আনকি ই আমাৰ ইমিউন ছিষ্টেমক বুষ্ট কৰে, যাৰ ফলত আমি বিভিন্ন ধৰণৰ ডাষ্ট এলাৰ্জি বা এজমেটিক প্ৰব্লেমৰ পৰা আঁতৰি থাকিব পাৰোঁ। জিঞ্জাৰ টি গ্ৰহণ কৰাৰ অভ্যাস কৰক। আমি সদায় চাহ খাওঁ, যদি আমি জিঞ্জাৰ
শক্তি গ্রহণ করো তেতিয়াও ই এক প্রকারে আমি আদা গ্রহণ করা হব আদা সেবন করা হব যার ফলে আদায় আমার শরীরত এন্টি হিস্টামিন হিসেবে কাম করব এন্টি এলার্জি হিসেবে কাম করব আর আমি ডাস্ট এলার্জি আর বিভিন্ন ধরনের এনেকা প্রবলেমের পর হাত হারি থাকবে পাইম গতি বন্ধু বান্ধবী সকল নিশ্চিতভাবে এই ভিডিওটির পর আপনাদের জানিব পারিলে যে কেনেদরে আমি অতি সহজে ঘরতে থাকি বিভিন্ন ধরনের সহজ উপাদানের সহায়ত ডাস্ট এলার্জি বা এনেকা ধরনের এলার্জির পর আঁতরি থাকবে পড়ো এজমেটিক প্রবলেমের পর আঁতরি থাকবে ব্রঙ্কাইটিসর পর আঁতরি থাকবে পড়ো কারণ এই যে সিজন আহি আছে এই সিজনটুত আমি এনেকা ধরনের সমস্যার সম্মুখীন হম অতি সহজে এনেও আজিকালি প্রদূষণ বহু বেশি ডাস্ট এলার্জির এই সমস্যাটা আছেই সকলে ভোগে আনকি আমি বেশিরভাগের ঘর আজিকালি নেবুলাইজার নামের যন্ত্রটা থাকে যার সহায়ত আমি নেবুলাইজ করো যাতে শ্বাস প্রশ্বাসত আমি কষ্ট নাপাও কিন্তু এই ভিডিওটি কোয়া কথাখিনি যদি আপনি মানি চলে তাহলে কোনো ধরনের নেবুলাইজারের প্রয়োজন আপনার নহব এ আমি ডাঠি কব পো গতি ভিডিওটি লাইক করুক শেয়ার করুক আর যদি নতুনকে চাইছে আমার চ্যানেলটি সাবস্ক্রাইব করুক সাবস্ক্রাইব করলে নপাহরিবলগতে বেল আইকনটো দবাই দিব যাতে এনেকা ধরনের ভিডিও আপনাদের অতি সহজে আর পোনপ্রথমে পাব পারে আমার ফলের গতি আজিলে আহ নমস্কার নতুন ভিডিও এটা আকো আহিম আজিলে আহ।